So powder koi log. Sabai deo aise. Kapalu aise the. Hey guys, aji etia moi modijir sosso bijanot goiso aru ei sosso bijan amar kas kori pamor bathantori gaot hobo aji bathantori gaokhon sompurno hobe sosso kora hobo aru pamot jor agote moi borma hatot ta jao borma hator mane babu eta ase babui mane muk sau sau kori ase mor video gule sai ei aise borma borma aru moi jam etia jot sosso barot bijan hobo aru babu uporot ase uporot jam e babu tumi mor video sa babu mane mor video sai ei kane aji mati gotaise tomar nam tu koa মাধুর্য প্রতিম কলিতা দাও মোটা দেশ কার্টুনের ভিডিও না থাকে কি চা তুমি সব চা না আর ফেলে আছে মাধুর্যর মা আর মাধুর্যর কোন এটু ভন্তি মাধুর্যর ভন্তি কি করে আছা হাই ফেলে আছে মাধুর্যর পাপা কি করে আছে দাদা আহক এতিয়া বৰমা আৰু মই আমি ৰাস্তা চাফা কৰিব যাম এয়া কাজ কৰি পামৰ বাথানতাৰী গাঁৱত আজি স্বচ্ছ ভাৰতৰ অভিযান চলোৱা হ'ব মাধুৰ্য বাই বাই এই স্বচ্ছ অভিযানৰ কাৰণে চবে আহি আছে এতিয়া আৰু আগত লগ হ'ম সকলোৱে সব স্বচ্ছ অভিযান চলি আছে চাফা হৈছে নে নাই খুৰি ইফালে কি কৰি আছে কাম কৰি আছে ইফালে বৌহতো আহিছে খুৰিহতো আহিছে আজি স্বচ্ছ অভিযানত সবে আহিছে গাঁৱৰ সকলোৱে বাইদেউ সকলোৱে আহিছে বৰমা সকলোৱে আহিছে আজি আৰু আমাৰ এইখিনি গাঁও বাথানতাৰী বুলি কয় কাজ কৰি পাম হয় আৰু ইফালে আজি যিহেতুকে স্বচ্ছ অভিযান হ'ব সেইকাৰণে অকণমান কৈ দিব আৰু বৰমা আপুনি কওক অকণমান আজি আমাৰ তাৰমানে এই কাজকুৰি পাম বাথানতাৰীৰ এই ধৰ্মসভা বুলি 14 চনতে আমাৰ আৰম্ভ হৈছে আৰু আজি 22 চনত তাৰমানে উপস্থিত এই তাতে আমি স্বচ্ছ অভিযান চলাম বুলি এই মহিলাখিনিয়ে তাৰমানে গোট হিচাপে গোটেইখিনি ওলাই আছে এইখিনিতে তাৰমানে আমাৰ স্বচ্ছ অভিযান চলে যাম বুলি ভাবি আছোঁ ইয়াত মানে সকলো গোট আহিছে কেইটামান গোট আছে ইয়াতে ইয়াতে 4টা গোট আছে হাতত ঝাৰু লৈ লৈ আহিছে আজি আমাৰ বাথানতাৰী গাঁওখন সকলোৱে স্বচ্ছ কৰিব আজি যাতে সজাগতা হয় আৰু সকলোৱে সেইকাৰণে আহিছে আমাৰ গাঁওখন বুলিয়ে নহয় আমাৰ ভাৰতবৰ্ষখন যাতে স্বচ্ছ হয় সেইকাৰণে সকলোৱে আহিছে আজি এটা মেছেজ দিব খুজিছে ইয়াৰ দ্বাৰাই আৰু এতিয়া গোটৰ তৰফৰ পৰা মোক মানে সম্বোধন জনাব কিন্তু কিয় সম্বোধন জনাব মই এওঁলোকক সুধিম বৰমা আপোনালোকে কিয় সম্বোধন জনাব মোক আমি ইয়াতে আহি যে তুমি মানে এই কামখিনি কৰিলা তোমাক অশেষ অশেষ ধন্যবাদ দি আমি এইখিনি সম্বৰ্ধনা জনাম বুলি আপোনালোকৰ পৰা যে ইমানখিনি মৰম পাইছোঁ সেইকাৰণে বহুত বহুত ধন্যবাদ মোৰ ফালৰ পৰা আগন্তুক আশীৰ্বাদ থাকিল আজি মই ইমানখিনি সম্বোধন পালোঁ এওঁলোকৰ পৰা বহুত ভাল লাগিছে অশেষ ধন্যবাদ এওঁলোকক আৰু ইফালে বাবু আছে বাবু মোৰ ভিডিঅ' চোৱা নে নাই চোৱা ন আৰু এতিয়া সকলোৱে এতিয়া অকণমান চাফা কৰিব আৰু এইখন হৈছে বাথানতাৰী প্ৰাথমিক বিদ্যালয় ইয়াতে ধৰ্মসভাৰ আয়োজন কৰা হৈছে সেইকাৰণে এনেদৰে পেণ্ডেল সাজিছে আজি জমা কৰিছে পাউডাৰ ধৰি লওক সকলোৱে এনেদৰে বেনাৰ লৈ আহিছে স্বচ্ছ ভাৰত অভিযান বুলি লিখা আছে স্বচ্ছ ভাৰতৰ মইনাও আহিছে আজি স্বচ্ছ ভাৰত অভিযানত সহযোগ কৰিব সকলোৱে চাফা কৰিব আহিছে আজি আহক আৰু এতিয়া ৰাস্তা চাফা কৰোঁ এনেতো আমাৰ বাথানতাৰী গাঁওখন চাফাই তথাপিও সকলোকে সজাগতাৰ কাৰণে আজি সকলোৱে ওলাই আহিছে ঘৰৰ কাম বন এৰি হ'লেও আহিছে সকলোৱে সৰ্বসভা বুলি আজি স্বচ্ছ ভাৰত অভিযানত সকলোৱে আহিছে আৰু ৰাস্তা চাফা কৰিব
ইফালে আইতাও আহিছে, আইতাৰ অসুখ হৈ আছে, তথাপিও আইতাই আহিছে আৰু আজি স্বচ্ছ ভাৰত অভিযানত অংশ ল'বলৈ গাঁৱৰ সকলে ওলাই আহিছে। আজি চাফাই অভিযান চলি আছে, ইফালে চাফাই অভিযানত আশা বাইদেউ আহিছে, সকলোৱে আহিছে ইয়াতে চাফাই অভিযানত। হাতত দা কাঁচি লৈ কেনে চব চাফা কৰিছে, যি আছে গছপাত। এনেতো আমাৰ গাঁওখন সেউজীয়াই, সদায় সেউজীয়া, তথাপিও আজি চাফা কৰিছে। আমাৰ ভাৰতবৰ্ষখন যাতে সজাগ হৈ থাকে স্বচ্ছতাৰ ক্ষেত্ৰত, বেলেগ দেশৰ দৰে যাতে চাফা হৈ থাকে, ক্লিন হৈ থাকে, সেইকাৰণে আজি সজাগতামূলক অভিযান আৰম্ভ কৰিছে। আৰু এওঁলোকে আজি বোলে নহয় প্ৰতিদিনে মানে চাফা কৰে গাঁওখন। তেওঁলোকে মানে প্ৰতি মাহৰে চাৰি তাৰিখে চাফাই অভিযান চলাই থাকে, গাঁওখন চাফাই কৰি থাকে, সেইকাৰণে গাঁওখন ধুনীয়া সেউজীয়া চবফালে। এইখন গাঁও কাছকুৰি পামৰ বাথানতাৰী গাঁও হয়, সদায় নিৰ্মূল হৈ আছে, স্বচ্ছ নিৰ্মূল। আৰু সকলোৱে ইউটিউবত উঠিব খুজি আছে, সেইকাৰণে এই ভণ্টিও আহিছে, অঁ মাইনাও আহিছে। মাইনা নামটো কোৱা, দৃষ্টিনা কলিতা, মইনা নাম দৃষ্টিনা কলিতা, তাইও উঠিব খুজি আছে। সকলোৱে মানে চাব আৰু, অঁ ইফালে ভিনদেউ আছে, অঁ ধৰ্মসভাত কাম কৰিব আছে, বাইদেউ আছে, এনেদৰে আহিছে সকলো। সকলোৱে বহিছে, চাহ দিছে, আৰু এতিয়া আমি সকলোৱে বহিছো, এতিয়া চাহ খাই লওঁ। তলতো বহিছে, ওপৰতো বহিছে, আৰু ইফালে বৰমাহঁতো বহিছে। আৰু এই বিহুৱানবোৰ যে দেখিছে, এইবিলাক চব হাতে বোৱা, তাঁতশালত বোৱা, আৰু এওঁলোকে বহিছে, বৰমাহঁতে বহিছে, নিজ হাতে বোৱা, আৰু ঘৰতে আমি বিক্ৰী কৰোঁ, ঘৰতে বিক্ৰী কৰে এওঁলোকে। প্ৰত্যেককে আমি গোটবিলাকে ঘৰতে বুই সকলোকে, আৰু আমি দোকানত বিক্ৰীও কৰোঁ, আৰু আমি যিবিলাকক কেনে গামোচা পিন্ধাব লাগে আমি হাতে বোৱাই দিওঁ, হাতে বোৱাই দিয়ে, অৰিজিনেল গামোচাবিলাক দিয়ে। আৰু এইখনেই হৈছে বাথানতাৰী ধৰ্মসভা মহোৎসৱৰ কাৰ্যসূচী, ইয়াতে 8 নৱেম্বৰ আৰু 9 নৱেম্বৰৰ কাৰ্যসূচী দিয়া আছে। আৰু এনেদৰে সকলোৱে আজি স্বচ্ছ অভিযানত আহিছিল ৰাইজৰ মাজত সজাগতা কৰাৰ উদ্দেশ্যেৰে। আৰু আজি ভিডিঅ'টো ইমানেই আছিল, নেক্সট ভিডিঅ'ত আকৌ লগ পাম, আজিলৈ বাই বাই।